नमस्कार मोर नाम श्री দুধিষ্ণা ভূঞা আমি আজি পাইচা ধৰণৰ পকী ভাওটো লৈছো আপুনি শিকাইছে অনিত্য ভূঞা ছাৰে কেইটামান আছে হে পাদ সখী অতিনিক অপমানে মৰিছে চাপ ওহি কোন ব্যৱহাৰ অ হে প্ৰাণ মাধৱ স্বামী দুহাৰ মান সাধৱ নাহি মাওহি দুৰন্ত চিন্তা পৰিহৰ সখী উঠ উঠ আমি সখীৰ লগত থাকিব লাগে নমস্কাৰ মোৰ নাম শ্ৰী অমলান কাচ্চা বৰুৱা ইয়াত মই সুতৰহাৰী ৰূপে ভাওনাত নাটকখন পাইজা ধৰো কৃষ্ণং বিষ্ণু অস্তন্তে শক্তি নম রাম রাজীব নেত্র বহুতে নম ব্রহ্মা মূর্তি মুরারে নম বিশ্ববাস প্রসিত পোষির হরি রাম রাম আগতে মই কৰা নাছিলো এবাৰে প্ৰথম নমস্কাৰ মোৰ নাম সুমন বৰা মই হাউৰ গ্ৰেনাইট বৰুৱাৰ লগত বিদ্যালয় নাচিব লাগে আৰু বচন মাতিব লাগে কৃষ্ণক নৰকাসুৰৰ ওচৰলৈ নিব লাগে আগতে কৰা নাই আছে হে স্বামী শ্ৰী কৃষ্ণ হা মিঠাগুটি তুমি কি পাৱে বেৰা আমাৰ স্কন্দচাৰী নৰকাসুৰক কৃষ্ণ জয় গুৰু শংকৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কলাকৃষ্টিয়ে যি অসম জুৰি অসমীয়া জাতিক জীৱন্ত কৰি ৰাখিছে সেই কলাকৃষ্টিৰ আদৰ্শ লৈয়ে সেই সংস্কৃতি আদৰ্শ লৈয়ে পানীগাঁও ৰঙনাই চুকৰ যুৱক যুৱতী আইসকল বাপ সমস্তই আজি এই ৰাস পূৰ্ণিমা উপলক্ষে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি অনবদ্য সৃষ্টি অংকীয়া নাট এই অংকীয়া নাটৰ এখন উল্লেখযোগ্য নাটক পাৰিজাত হৰণ এই পাৰিজাত হৰণ নাটকখন আজি পোনপ্ৰথমবাৰৰ বাবে আমাৰ ইয়াত শিশুসকলৰ দ্বাৰা শিশু চেমনীয়া সকলো একগোট কৰি পেলাই তেওঁলোকক প্ৰশিক্ষণ প্ৰদান কৰি পেলাই কৰোৱাৰ ব্যৱস্থা কৰা হৈছে আজি তাৰে সৌভাগ্যক্ৰমে যে যিটো কৰোণা মহামাৰীয়ে গোটেই বিশ্বক সন্ত্ৰাস চলাই গৈছিলে সেই সন্ত্ৰাসৰ মাজত সমগ্ৰ বিশ্বতে লকডাউন দিছিলে আৰু আমি এই লকডাউনৰ এটি মানে সুবিধা গ্ৰহণ কৰি পেলাই এই ন শিকাৰুসকলক প্ৰশিক্ষণ প্ৰদান কৰি পেলাই তেওঁলোকক আগুৱাই নিবলৈ সক্ষম হৈছোঁ আজি তাৰে ফলাফল আমি ৰাইজৰ আগত দাঙি ধৰিব বিচাৰিছোঁ অনিত্য ভূঞাই এই গাঁৱৰ কণ কণ শিশুসকলক একত্ৰিত কৰি তেওঁ মানে শংকৰী সংগীতৰ কিছু শিক্ষা দিছিল নৃত্য দিছিল খোলবাদনৰ দিছিল আৰু লগতে এই অংকীয়া নাটক গুৰুজনাৰ স্বৰচিত পাৰিজাত হৰণ নাটকখনো তেওঁ শিকাই আছিল আৰু সেই নাটকখন আজি আমাৰ এই গুৰুগৃহতে মানে মঞ্চায়নৰ ব্যৱস্থা কৰি ইয়াৰ গোটেইখিনি আয়োজন কৰিলে ইয়াত বৰ্তমান 30 শিশুৱে অংশগ্ৰহণ কৰিছে অকল যে আমাৰ স্থানীয় শিশুৱে আছে এইটো নহয় কিন্তু আমাৰ কেইবাঘৰতো কাৰ্বি ল'ৰা ছোৱালী আছে কাৰ্বি ল'ৰা ছোৱালীখিনিকো আমি ইয়াত অংশগ্ৰহণ কৰোৱাইছোঁ তেওঁলোকে খোল বজাইছে তেওঁলোকে অভিনয় কৰিব আজি কাৰ্বি ল'ৰা ছোৱালীও আছিল তেওঁলোকো পুৰস্কৃত হৈছে এইটো অতি ভাল লগা কথা আজিৰ ভাওনাখন হৈছে আমাৰ এই ৰংদাইচুকৰ নামঘৰত পূৰ্ণ পানীগাঁও ৰংদাইচুকৰ নামঘৰ